মাঘৰ এক তাৰিখে আমি গৈছিলোঁ ভঁৰালী নামঘৰ ভাবিলোঁ আপোনালোককো দিনটো দেখাওঁ আৰু মই লং ভ্লগ দিম বাৰু তাৰ আগতে মিনি ভ্লগটো চাই লওক দেই ইয়াত দেখিব পাইছে আমি গৈ পালোগৈ আৰু আমি মানে মই মা বা আৰু ভিনদু আমি চাৰিজনেই গৈছিলোঁ আৰু ইয়াত দেখিব পাইছে ধুনীয়াকৈ এতিয়া শৰাই কেনে যিখিনি বস্তু লাগতিয়াল থাকে গোটেইখিনি লৈ কিনে আমি এতিয়া ধুনীয়াকৈ চাকি গছা জ্বলাই লৈছোঁ আৰু চাকি গছা জ্বলাই কিনে এতিয়া অকণমান এনেকৈ ওলাই আহিলোঁ আৰু এয়া দেখিব পাইছে ইমান ধুনীয়া হৈছিলে মানে পৰিৱেশটো নহয় মানে সেইদিনাখন এক তাৰিখ আছিল যিহেতুকে মানুহ বহুত হৈছিলে মানে হাজাৰমান হৈছিলে মানুহ আৰু মানুহ বেছি হ'লে এনেও ভাল লাগে নহয়নে বাৰু আৰু এয়া দেখিব পাইছে এয়া বান্দৰ মানে ইয়াত বান্দৰ বহুত বেছিকৈ বান্দৰ আছে ইমান ভাল লাগিছিলে বান্দৰ মানে মানে কাকো ক্ষতি নকৰে দেই বান্দৰখিনিয়ে একদম ধুনীয়াকৈ থাকে আৰু এতিয়া ইয়াত দেখিব পাইছে সেয়া মই বান্দৰ দেখি পালে মানে অকণমান এক্সাইটেড হৈ গৈছোঁগৈ পূৰা একদম মানে ভাল লাগে ন বান্দৰ মই বহুত ভাল পাওঁ আৰু এয়া দেখিব পাইছে ধুনীয়াকৈ এতিয়া নাম গাই আছে অকণমান এনেকৈয়ে দেখাই দিছোঁ এয়া এইফালে বা আৰু এইফালে অকণমান নামঘৰটো এনেকৈয়ে আপোনালোকক দেখাইছোঁ দেই তই চাই থাকক ভিডিঅ'টো আৰু এয়া দেখিব পাইছে মই এতিয়া অকণমান এনেকৈ ভিডিঅ' কৰিছিলোঁ মানে ৰিলছ ভিডিঅ'ৰ কাৰণে অকণমান কৰিছিলোঁ ভিডিঅ' তো তাকে এনেকৈ অকণমান দেখাই দিলোঁ আৰু এয়া চাওকচোন মানুহবোৰ ইমান ধুনীয়াকৈ বহি আছে আচলতে এনেকুৱা পৰিৱেশবিলাক বহুত বেছি ভাল লাগে নহয়নে বাৰু মানে নামঘৰ হওক মন্দিৰ হওক গৈ পিনে মানে মনটো বহুত এটা শান্তি লাগে চাবচোন আৰু এয়া চাওকচোন এতিয়া অকণমান এনেকৈ দেখাইছোঁ এতিয়া আমি এয়া মানে প্ৰসাদ দিব প্ৰসাদৰ কাৰণে এনেকৈ ধুনীয়াকৈ মানে পাত দিলে আৰু আমি এতিয়া প্ৰসাদ ল'লোঁ এনেকৈ আৰু এতিয়া প্ৰসাদ খাই আছোঁ আৰু আমি কমেও চাৰিটামান বজালৈকে মানে আছিলোঁ একদম ধুনীয়াকৈ প্ৰসাদ খাই মেলি একেবাৰে ভোক খাই আহিছোঁ মানে ভোক বোলে সদায় নিদিয়ে মানে কোনোবাই যদি তেনেকৈ দিয়ে বা মানে সদায় দিয়া নহয় বুলি শুনিছোঁ মানে তেতিয়া মানে সেইটো মানে খুব ভাগ্য বুলি কয় আৰু খোৱাটো চ' সেইকাৰণে ভোককণ নোখোৱাকেনো কেনেকৈ আহোঁ ইমান ভাল লাগিছিলে একো মছলা পাতি নাই একো নাই অলপমান ঘি দিয়ে তাতে অকণ চব্জি দি দিয়ে দালি ভাত তেনেকৈ দি দিয়ে ইমান ভাল লাগিছিলে খাই ছ' সেয়া ভোক খাই মেলি এতিয়া আমি আহি আছোঁ ঘৰলৈ ঘৰলৈ মানে এতিয়া গাড়ীত বহি ল'ম মানে যিহেতুকে ভাত খোৱা হোৱা নাই ত' সেইকাৰণে মানে হোটেলত সোমাব লাগিব এয়া আমি হোটেলত সোমালোঁ এতিয়া ভাত খাবলৈ অকণমান এয়া বহিছোঁ মানে আৰু ত' তাকে এতিয়া খাই মেলি এতিয়া ঘৰলৈ যামগৈ আৰু চ' সেয়া অকণমান বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখাই দিছোঁ এতিয়া আমি খাই মেলি হ'ল খাই মেলি হোৱাৰ পাছতে এতিয়া ঘৰলৈ এতিয়া যাবলৈ ওলাইছোঁ চ' দিনটো এনেকেই আপোনালোকক আজি দেখালোঁ কেনেকুৱা পালে জনাব আৰু লং ভ্লগ মই সোনকালেই দিবলৈ চেষ্টা কৰিম তই তাৰ আগতে মিনি ভ্লগটো দি লৈছোঁ আৰু দেই তই আজিলৈ আহিছোঁ বাই ব'লা অ বেগ ল'লা দেই